Hi friends, welcome to my first channel Kulari Vlogs. Aji eta notun video loi apnalokor agot ahisu. Apnalokor video to sai bhal pabo. Aji hol Swaadhinota Diwas, 77 সংখ্যক Swaadhinota Diwas উপলক্ষে মই এই ভিডিওটো বনাই দিছো মানে আজি এতিয়া মই Sipajhar College যাম সাইকেল লৈ ইয়া সাইকেলখন ৰেডি কৰি থৈছো এতিয়া মই সাইকেল লৈ যাম Sipajhar College তাত পতাকা উত্তোলন কৰিম তাত গৈ তো বলক আমি এতিয়া ভিডিওটো পলম নকৰি আৰম্ভ কৰোঁ আৰু মানে আজি বতৰটো ডাৱৰীয়া হৈ আছে এতিয়া ৰাতিপুৱা বাজিছে এতিয়া 6:30 বাজিছে এতিয়া মই আহিছো মানে এতিয়া কলেজ পালো আহি ইয়া আপোনালোকৰ ভিডিওটো দেখুৱাবলৈ চেষ্টা কৰি যাম আৰু এয়া হল আমাৰ Sipajhar কলেজৰ মাজৰ অংশ এয়া হল Sipajhar কলেজৰ মাজৰ অংশ আৰু ইয়াত পতাকা উত্তোলন কৰিব আপোনালোকৰ ভিডিওটো দেখাই দিম সকলোবোৰ সকলোই চাই থাকিব ফাইনালি ৰেডি স্কাউট গাইড এয়া স্কাউট গাইড ৰেডি আৰু আছে ইফালে আৰু কলেজৰ লৰা ছোৱালী বিলাকো আহি পালে সকলোবোৰ আৰু ইয়াত পতাকাখন ৰেডি কৰি থৈছে আৰু এতিয়া মানে Sipajhar মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় ছাৰক মানে এতিয়া পতাকা উত্তোলন কৰিবৰ বাবে আমি অনুৰোধ জনাম তো বলক এতিয়া আমি ভিডিওটো চাই থাকো বলক উত্তোলন কৰিবৰ কাৰণে Sipajhar মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় আমি অনুৰোধ জনাম আৰু লগতে আমাৰ ভাৰত স্কাউটছ এণ্ড গাইডছৰ Rover Jana Kolok, Amar Mohavidal, Ammanio, Dekho, Dr. Pradip Sandra Dekasarov. Protocol. So high I'm hypnotized. What's up is down, what's left is right. Chasing stars and holding you. I can't see the end, but we'll see it through. পতাকা উত্তোলন কৰা হৈ গল আৰু এতিয়া অধ্যক্ষ মহোদয় ছাৰক দুয়খাৰ কবৰ বাবে অনুৰোধ জনোৱা হল আমি স্কাউট গাইডছৰ ৰভাৰ ৰেঞ্জাৰসকলক ইফালে আহি ইফালে পৰিপাটি কৰি থিয় হ'বৰ কাৰণে আহ্বান জনাইছো অবসৰী তথা বৰ্তমানৰ কৰ্মচাৰীবৃন্দ ভাৰত স্কাউট গাইডৰ আমাৰ যে প্ৰথম স্বাধীনতা সংগ্ৰাম সেইটো আছিল আমাৰ যেটো চিপাহী বিদ্ৰোহ 1857 চন গতিকে এই 1857 চনতে তেতিয়া চিপাহীসকলে গৰজি উঠিছিল বিশেষকৈ লালা ৰাজপত ৰায় বিপিন চন্দ্ৰ পাল আদিয়ে তেওঁলোকে এই ক্ষেত্ৰত মানে যুদ্ধমদেহী মনোভাৱ লৈ তাৰ এগেইনষ্টত লাগি গৈছিল আৰু তেওঁলোকে এই স্বাধীনতা সংগ্ৰাম হিচাপে তেওঁলোকে আৰম্ভ কৰিছিল আৰু পিছত তেওঁলোকে 1911 চনত 6 বছৰ পিছত 1911 চনত কিন্তু আকৌ দিল্লীৰ দৰবাৰ পাতি ব্ৰিটিছ শাসকসকলে সেই যিটো প্ৰস্তাৱ আছিল নহয় যে আন্দোলনৰ নেতৃত্ব বহন কৰিছিল আৰু তেওঁ আহি 1920 চনত 20 চনৰ 4 ছেপ্টেম্বৰত কি কৰিলে অসহযোগ আন্দোলন ঘোষণা কৰিছিল আৰু এই অসহযোগ আন্দোলনৰ ফলত আমাৰ চবে সকলোৱে আমাৰ ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজ ত্যাগ কৰিছিল আমাৰ যিসকল আইনজীৱী আছিল ওকালতি কৰিছিল তেওঁলোকে অকণমান বেয়াৰ ফালে গৈছে হিংসাৰ ফালে গৈছে তেতিয়া লগে লগে 1922 চনত এই 1922 চনত এই অসহযোগ আন্দোলনটো তেওঁলোকে সমাপ্ত ঘোষণা কৰিছিল তাৰপিছত কিন্তু আকৌ 1920 চনত আহিলে আকৌ বা এইখিনিয়ে মুকুন্দ কাকতি তেওঁলোকে তাৰমানে কি কৰিছিলে এই পতাকা উত্তোলন কৰিব যাওঁতে কি হৈছিলে পুলিচে তেওঁলোকক গতিকে এই ধৰণে বিভিন্নজনে বলিদান দিছিল আৰু তেখেত উপায়হীন হৈ এই বিভিন্নজনৰ আত্মবলি। অধ্যক্ষ মহোদয় ছাৰক ধন্যবাদ জনাই আজিৰ এই ভিডিঅ'টো ইয়াতেই সমাপ্ত কৰিলোঁ। প্ৰসাদ খাই